নমস্কার, মোৰ চেনেললৈ সকলোকে আদৰণি জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি নতুন এটা ৰেচিপিৰ ভিডিঅ'লৈ আহিছোঁ। চিঙৰা সকলোৰে প্ৰিয় নহয়নে? মোৰো খুবেই প্ৰিয়। বজাৰৰ দৰে চিঙৰা ঘৰতে অতি সহজতে কেনেকৈ বনাব পাৰি আহকচোন চাওঁ। ভিডিঅ'টো একেবাৰে শেষলৈ চাব বুলি আশা কৰিলোঁ। ইয়াৰ বাবে প্ৰথমে লৈছোঁ ময়দা। ময়দা পেকেট ফালি চালি ল'ম। নচলাকৈও দিব পাৰি। আটাইখিনি ময়দা ভালদৰে চালি ল'লোঁ। ইয়াৰ ওপৰত নিমখ আধা চামুচ দিছোঁ আৰু ৰিফাইন তেল দুই থেপিমান দিলোঁ। এতিয়া মই ঠাণ্ডা পানীৰে অকণমান পানী দি মিক্স কৰি ল'ম। ময়দা সানোতে এটা কথা মন কৰিব যে আটাৰ নিচিনা একেবাৰে কোমলকৈ সানিব নালাগে। যিমান পাৰি কম পানীৰে ডোটো একেবাৰে টাইটকৈ সানিব লাগে। এয়া দেখিছেনে, অলপ টাইট হৈ আছে। এইখিনি 30 মিনিটৰ বাবে এনেদৰে ঢাকি থওঁ। ইয়াৰ পাছত মই এটা বটুৱাত আলুখিনি বইল কৰি ল'ম। আলুখিনি বইল হোৱাৰ পাছত এতিয়া ইয়াৰ বাকলিখিনি এৰুৱাই লৈছোঁ। এয়া আটাইখিনি আলু গুচাই হৈ গ'ল। ইয়াৰ পাছত কেৰাহী এখনত মিঠাতেল দি দিছোঁ অকণমান। তেলখিনি গৰম হোৱালৈ এতিয়া আলুখিনি ভাজিবলৈ কি কি লৈছোঁ চাওঁ হওক। পিঁয়াজ এটা সৰুকৈ কাটি লৈছোঁ, আদা নহৰু সৰুকৈ কাটি লৈছোঁ, লগতে ভোট জলকীয়া দুটা সৰু, আৰু আলুখিনি গৰম তেলত আদা নহৰু আৰু জলকীয়া দুটা দি দিলোঁ। এইখিনি ভালদৰে ভাজি লৈছোঁ। পিঁয়াজখিনিও দি দিছোঁ লগতে। আদা নহৰু গোটাকৈ বেয়া পালে পিচি ল'ব। ইয়াৰ পাছত আলুখিনি হাতেৰে এনেকৈ ভাঙি লৈছোঁ। ইয়াত আটাইখিনি আলু পিটিকি ল'লোঁ। এইফালে কেৰাহীত দি থোৱা আদা নহৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা হৈছে। ইয়াৰ ওপৰত মছলা অকণমান দি দিছোঁ আৰু জলকীয়া গুড়ি যদি খায় তেন্তে দিব পাৰে। ইয়াৰ পাছত হালধি দিছোঁ আধা চামুচ আৰু লগতে নিমখ 1 চামুচ দিছোঁ। এতিয়া হাতাখনেৰে ভালকৈ সানি লৈছোঁ। ইয়াৰ ওপৰত পিটিকি লোৱা আলুখিনি দি দিছোঁ আৰু হাতাখনেৰে এনেকৈ লাহে লাহে লৰাই থাকিব লাগে। আলুখিনি যিহেতু বইল কৰাই হয় আগতে, সেইটো কাৰণে বেছি সময় ভাজিব নালাগে। আলুৰ পৰিমাণ চাই কম বেছি সময় লাগে। মোৰ এইখিনি 10 মিনিট লাগিলে। এয়া হৈ গ'ল। এয়া 30 মিনিটৰ পাছত এয়া অকণমান কোমল হ'ল, বেছিও হোৱা নাই। আকৌ অকণমান হেনাই লোৱাৰ পাছত ৰুটি বনাবলৈ যেনেকৈ লাডু বনায় ঠিক তেনেদৰে বনাই ল'ম। এতিয়া হাতৰ তলুৱাত গোল কৰি এটা এটাকৈ বেলি ল'ম। ইয়াত এটা কথা মন কৰিব যে চিঙৰা বনাবলৈ সদায় লাডুটো দীঘল দীঘলকৈ বেলিব লাগে। মই যেনেদৰে বেলিছোঁ ৰুটিৰ দৰে গোলকৈ বেলিব নালাগে। এয়া এখন বেলি লোৱাৰ পাছত কটাৰীখনেৰে একেবাৰে সোঁ মাজত দুটুকুৰা কৰি লৈছোঁ। ইয়াৰ পাছত বাতি এটাত ঠাণ্ডা পানী লৈ লৈছোঁ আৰু আঙুলিত পানী লগাই লগাই এই কিনাৰ কিনাৰত লগাই দিছোঁ। পানী লগালে ভালদৰে লাগ খাই থাকে। ইয়াৰ পাছত এটা টুকুৰা লৈ এনেদৰে এক ছাইডে ফ'ল্ড কৰি ভাঁজ কৰি তাৰ ইটো ছাইডো তাৰ ওপৰত দি দিব লাগে। পানী দিয়াৰ বাবে সহজতে লাগি ধৰিছে। ইয়াৰ পাছত ভাজি লোৱা আলুখিনি অকণমান দি আঙুলিৰে হেঁচি দিব। তাৰপিছত আৰু অকণমান দি দিছোঁ। আলু সম্পূৰ্ণ দিয়া হ'ল। ইয়াৰ পাছত এই ওপৰ অংশটোত এনেদৰে আঙুলিৰে এফালে ভাঁজ কৰি এই দুটা ভাঁজত হেঁচা মাৰি দিব লাগে। ভালদৰে হেঁচি ইয়াৰ এই দুটা অংশ ভালদৰে হেঁচি দিব। এয়া এটা চিঙৰা হৈ গ'ল। এনেদৰে মই আটাইখিনি চিঙৰা ভৰাই লৈছোঁ। ইয়াৰ পাছত কেৰাহী এখনত তেল দিছোঁ। এবাৰ তেল বেছিকৈ লাগিব। এয়া মই কেইটামান বেলি আলু ভৰাই ল'লোঁ। তেলখিনি অকণমান গৰম হোৱাৰ পাছত এতিয়া এইকেইটা দি দিম। বেছি গৰম হ'ব নালাগে।
বেছি গৰম তেলত যদি চিঙৰা ফ্ৰাই কৰে তেন্তে ওপৰ অংশখিনি ফুলি যাব। পুৰি বনালে যেনেকৈ ফুলি যায় ঠিক তেনেদৰে। এয়া মই ভিডিঅ' কৰি থাকোঁতে তেলখিনি অকণমান বেছি গৰম হ'ল, এতিয়া একো নাই, গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ। ইয়াৰ পাছত লৰাই থাকিব। এয়া হৈ গ'ল। চিঙৰা বনাবলৈ বেছি সময় নালাগে, এইখিনি মই পাত্ৰ এটাত ওলাই থৈ দিছোঁ। ইয়াৰ পাছত আৰু বাকী চিঙৰাকেইটাও দি দিম একেখিনি তেলতে। এতিয়া দেখিলেনে কিমান সহজ চিঙৰা বনাবলৈ, আপোনালোকেও এনেদৰে ঘৰত বনাই খাই চাবচোন। মোৰ ভিডিঅ' যদি ভাল লাগিছে তেন্তে লাইক এটা কৰিব, লগতে কমেণ্ট কৰি জনাব যে কেনেকুৱা হৈছে, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে অন্যান্য ভিডিঅ'বিলাক আপোনালোকে সকলোতকৈ আগতে চাব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। অতি সোনকালে পুনৰ লগ পাম আৰু এটি নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সুস্থ থাকক, সুখত থাকক।